নমস্কার, জুমিজ বায়োলজির চ্যানেলটোলৈ সকলোকে আদরণি জানাইছো। আজি আমি এই ভিডিওটোত আলোচনা করিব উলাইছো প্রিন্সিপলস অফ ইনহেরিটেন্স এন্ড ভেরিয়েশন, বংশগতির সূত্র আর প্রকরণ নামৰ চ্যাপ্টারটোৰ পৰা ল অফ ডমিনেন্স এন্ড পুনেট স্কোয়ার, প্রভাবী সূত্র আর পুনেট চতুষ্কোণ কি হয় তার বিষয়ে। লাস্ট ভিডিওত আমি বেক ক্রস, অধিসংগম, টেস্ট ক্রস, প্রামাণ্য সংগম এন্ড রিসিপ্রোকেল ক্রস, মানে পারস্পরিক সংগমের বিষয়ে আলোচনা করেছিলো। লগতে এই ভিডিও সিরিজটোত মই মনোহাইব্রিড ক্রস এক সংকরণ পরীক্ষা এন্ড ডাইহাইব্রিড ক্রস দ্বি সংকরণ পরীক্ষার বিষয়ে আলোচনা করেছো। এই ল অফ ডমিনেন্স বা প্রভাবী সূত্রটো মনোহাইব্রিড ক্রস বা এক সংকরণ পরীক্ষার উপর ভিত্তি করে দিয়া হয়েছিল বাবে মই সেই কথাটো কই দিছো। গতিকে তোমালোকে যদি এতিয়ালৈকে মনোহাইব্রিড ক্রস এন্ড ডাইহাইব্রিড ক্রস ভিডিওটো চোৱা নাই, সেই ভিডিও লিংকটো মই এই ভিডিওটো ডেসক্রিপশনত দি দিম, তোমালোকে তাতে গৈ চাই লব পাৰিবা। চাই ললে তোমালোকৰ প্রভাবী সূত্র বা মেন্ডেলৰ প্রথম সূত্রটো বুজি পোৱাত সহজ হব। ল অফ ডমিনেন্স এন্ড পুনেট স্কোয়ার কি হয় ভালদরে জানিবৰ বাবে ভিডিওটো শেষলৈকে চাই থাকিবা। ফর মোর ভিডিওস প্লিজ সাবস্ক্রাইব টু মাই ইউটিউব চ্যানেল এন্ড প্রেস দ্য বেল আইকন। এতিয়া ল অফ ডমিনেন্স বা প্রভাবী সূত্র, এই ল অফ ডমিনেন্সটো হৈছে ফার্স্ট ল, প্রথম বংশগতি সূত্র মেন্ডেলে দিয়া। গতিকে অ্যাকর্ডিং টু দ্য মেন্ডেল ফার্স্ট ল অফ ইনহেরিটেন্স, হোয়েন টু অল্টারনেটিভ ফর্মস অফ এ ট্রেইট অর ক্যারেক্টার্স আর প্রেজেন্ট ইন অ্যান অর্গানিজমস, ওনলি ওয়ান ফ্যাক্টর এক্সপ্রেসেস ইটসেলফ ইন এফ ওয়ান প্রোজেনি অ্যান্ড ইজ কল্ড ডমিনেন্ট, হোয়াইল দ্য আদার ডেট রিমেইন হিডেন ইজ কল্ড রিসেসিভ। এতিয়া কি কৈছে মেন্ডেলে তেওঁৰ প্রথম সূত্রটোত আমি বুজি লওঁ যে মেন্ডেলৰ প্রথম সূত্র মতে হোয়েন টু অল্টারনেটিভ ফর্মস অফ এ ট্রেইট অর ক্যারেক্টার্স, মানে টু অল্টারনেটিভ ফর্মস মানে কি, এটা চারিত্রিক বৈশিষ্ট্যর যদি দুটা অল্টারনেটিভ ফর্মস থাকে এটা ক্যারেক্টার, কেনেকে আমি পড়িছো মনোহাইব্রিড ক্রসত যে ওখ আর যদি উচ্চতাটো চাব যাও তেতিয়াহলে কি হয়, দুটা উচ্চতার বা হাইটর, হাইটটো এটা ক্যারেক্টার্স আর তারে দুটা অল্টারনেটিভ ফর্মস বা ট্রেইট কি আছে, হয়তো কি হয় টল হয় নহলে বা ডোয়ার্ফ হয়, ওখ নহলে বা চাপর হয় নে নহয়। গতিকে ঠিক তেনেকে ক্যারেক্টার বুলি কব গলে আমার যেটো কালার হয়, কালারটো আমি ক্যারেক্টার বুলি ধরিব পারো, হোয়াইট হয় নে ব্ল্যাক হয় সেইটো হইছে সেই কালারটোর, সেই চরিত্রটোর দুটা ট্রেইট হয়, অল্টারনেটিভ ট্রেইট হয়। তারপর আমি মেন্ডেলে মটর মাহা গছর আমি যেনেকে গম পাইছো পি প্লান্টর উপর পরীক্ষা নিরীক্ষা করেছিল, গতিকে পি প্লান্টর যেটো মটর মাহর যেটো সিড, সিডর যেটো সাইজ, সেই সাইজটো কি হব পারে, ঘূরণীয়া হব পারে, রাউন্ড হব পারে আর রিঙ্কলড হব পারে, হতরা হব পারে। গতিকে সেইটো ক্যারেক্টারটোর দুটা অল্টারনেটিভ ফর্মস, সেইটো হইছে কোনটো ক্যারেক্টার্স কয় আর অল্টারনেটিভ ফর্মস কয় মই বুঝাই দিলো। গতিকে আর প্রেজেন্ট ইন অ্যান অর্গানিজম, যদি এটা অর্গানিজমসর বা এটা জীবর দেহত যদি দুইটাই ট্রেইট থাকে, দুইটা কি থাকে অল্টারনেটিভ ফর্মস থাকে, তেতিয়াহলে সেই দুইটার মাত্র কি হয় অনলি ওয়ান ফ্যাক্টর এক্সপ্রেস, অনলি ওয়ান ফ্যাক্টর এক্সপ্রেস ইটসেলফ ইন এফ ওয়ান প্রোজেনি, মানে এটাহে এফ ওয়ান প্রোজেনিত কি হয়ে যায় এক্সপ্রেস হব পারে। এটা এফ ওয়ান প্রোজেনি কি হয় সেই চা মই এটা কথা কৈ আছো, অল্টারনেটিভ ফর্মস অফ ট্রেইট কি বুলি কৈছে ফ্যাক্টরস বুলি কৈছে, তো সেই ফ্যাক্টরস দুটার যিকোনো এটাহে এফ ওয়ান প্রোজেনিত এক্সপ্রেস হব পারে বা উলাই আহিব পারে বা দেখা দিব পারে, দেখা দিয়ে। গতিকে এফ ওয়ান প্রোজেনি কি, এফ ওয়ান প্রোজেনি মানে পেরেন্টেল, মানে দুডাল গছর মাজত বা পিতৃ আর মাতৃর মাজত যদি কি হয় ক্রস করা হয়, যেটো ফার্স্ট প্রোজেনি হব, ফার্স্ট সন্তান জন্ম হব বলে কব পারো, বা দুডাল গছর মাজত ক্রস করিলে সেই দুডাল গছর পৰা যেডাল গছ উৎপন্ন হব, প্রথম গছডাল, সেই গছডাল হব এফ ওয়ান
প্ৰজেনি, বুজি পাইছানে? গতিকে সেই এফ ওৱান প্ৰজেনিৰ সেই দুটা চৰিত্ৰিক বৈশিষ্ট্যৰ বা চাৰিত্ৰিক বৈশিষ্ট্যৰ মাত্ৰ এটাহে প্ৰকাশ পায়। আৰু যিটো চাৰিত্ৰিক বৈশিষ্ট্য প্ৰকাশ পায় তাক কি বুলি কোৱা হয়? ডমিনেণ্ট বুলি কোৱা হয়। এণ্ড হোৱাইল আদাৰ ডেট ৰিমেইনছ হিডেন, আৰু যিটো প্ৰকাশ নাপায় তাক কি বুলি কোৱা হয়? ৰিচেচিভ, যিটো হাইড হৈ থাকে তাক ৰিচেচিভ বা অপ্ৰভাৱী বুলি কোৱা হয়। মই তোমালোকক অসমীয়া ডেফিনেশ্যনটো একেলগে লিখি দিছো যে মেণ্ডেলৰ প্ৰথম সূত্ৰ বা প্ৰভাৱী সূত্ৰ অনুসৰি দুটা পৰস্পৰ বিপৰীত লক্ষণযুক্ত, ইয়াতে লক্ষণ এটা এক্সাম্পল দিছে যেনে ওখ আৰু চাপৰ, চোৱা ইয়াতে বিপৰীত লক্ষণযুক্ত যেনেকে কেৰেক্টাৰ্ছৰ এটা চৰিত্ৰৰ এটা কেৰেক্টাৰ্ছৰ দুটা কণ্ট্ৰাষ্টিং ট্ৰেইট বিপৰীত লক্ষণ হ'ব পাৰে, বা ইয়াতে তোমালোকক যেনেকে দিছে যে অল্টাৰনেটিভ ফৰ্মছ অফ এ ট্ৰেইট অৰ কেৰেক্টাৰ, মানে এটা লক্ষণৰ এটা কেৰেক্টাৰৰ দুটা অল্টাৰনেটিভ ফৰ্মছ অফ ট্ৰেইট হ'ব পাৰে, দুটা কণ্ট্ৰাষ্টিং মানে কণ্ট্ৰাষ্টিং ট্ৰেইট হ'ব পাৰে বা কণ্ট্ৰাষ্টিং কেৰেক্টাৰ্ছ বুলিও লিখিব পাৰে। ইয়াতে সেইকাৰণে অৰ বুলি দিছে, তোমালোকে কনফিউজ নহ'বা। এটা এটা লক্ষণত এযোৰ কণ্ট্ৰাষ্টিং ট্ৰেইটছ থাকে বা এযোৰ কণ্ট্ৰাষ্টিং কেৰেক্টাৰ্ছ থাকে, বুজি পাইছানে? তো আমি এতিয়া এইখিনি চাম যে ইয়াতে কি ওখ আৰু চাপৰ এযোৰ লক্ষণ দেখাই দিছে। দুটা জীৱৰ মাজত সংকৰণ ঘটালে এফ ওৱান জনুত পিতৃজনুৰ দুটা লক্ষণৰ কেৱল এটাহে প্ৰকাশ পায়। প্ৰকাশ পোৱা লক্ষণটোক প্ৰভাৱী আৰু প্ৰকাশ নোপোৱা বা সুপ্ত অৱস্থাত থকা লক্ষণটোক অপ্ৰভাৱী বা পৰাহত লক্ষণ বোলে। এতিয়া মই তোমালোকক যিখিনি কথা ক'লো সেই কথাখিনি ইয়াতে লিখি দিয়া হৈছে। মই তোমালোকক ডায়েগ্ৰামেটিকেলি বুজাই দিওঁ, তেতিয়া তোমালোকৰ বুজি পোৱাত কি হ'ব, ইজি হ'ব। চোৱা, দুটা পৰস্পৰ বিপৰীত লক্ষণযুক্ত আমি গছৰ লৈছোঁ, যিহেতু মেণ্ডেলে মটৰমাহ গছৰ ওপৰত পৰীক্ষা কৰিছিল, গতিকে আমি বুজি পোৱাৰ কাৰণে মটৰমাহ গছে ধৰি লৈছোঁ। পেৰেণ্ট, পেৰেণ্ট মানে আমি ইয়াতে এটা ফাদাৰ এটা মাদাৰ বুলি ধৰি ল'ব পাৰোঁ, কোনো কথা নাই। গতিকে কি, যিহেতু গছৰ লৈছোঁ ওখ, ওখটোক আমি কেপিটেল টি কেপিটেল টি দি বুজাইছোঁ, ক্ৰছ কৰিছোঁ কাৰ লগত, স্মল টি ডোৱাৰ্ফ চাপৰৰ লগত ক্ৰছ কৰিছোঁ, যিটো পেৰেণ্টেল জেনেৰেশ্যন। এতিয়া ক্ৰছ কৰাৰ ফলত আমি মনোহাইব্ৰিড ক্ৰছত চাইছিলোঁ, ইয়াৰ পৰা কি হ'ব, গেমেট সৃষ্টি হ'ব। গেমেট কেনেকৈ, আমি গেমেটোজেনেচিছ পঢ়িছোঁ আগতে হিউমেন ৰিপ্ৰডাকশ্যন চেপ্টাৰটোৰ পৰা, স্পাৰ্মেটোজেনেচিছ অ' জেনেচিছ, হয়নে নহয়? স্পাৰ্মেটোজেনেচিছ অ' জেনেচিছ প্ৰক্ৰিয়াত সদায় মিয়'চিছ বিভাজনৰ সময়ত কি হয়, ছেপাৰেট হৈ যায়, এটা এটা হৈ যায়। গতিকে গেমেট ফৰ্মেশ্যনৰ সময়ত এই টি টু এক্সট্ৰা হৈ যাব, এই টি টু এক্সট্ৰা হৈ যাব, এই টি টু এক্সট্ৰা হৈ যাব, এনেকৈ এক্সট্ৰা হৈ যাব। যিহেতু একে আছে গতিকে আমি এটা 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 ধৰি ললোঁ গেমেট ফৰ্মেশ্যনৰ সময়ত। তাৰপিছত সেই গেমেট দুটা যেতিয়া লগ লাগিব তেতিয়া কি উৎপন্ন হ'ব, এই কেপিটেল টি ইয়াৰ পৰা এটা আহিল, এই কেপিটেল স্মল টি ইয়াৰ পৰা এটা আহিল। অহাৰ পিছত আমি যেনেকৈ চালোঁ এইটো হৈছে এফ ওৱান জেনেৰেশ্যন, মই যিটো ক'লোঁ যে পেৰেণ্টৰ পৰা যিটো ফাৰ্ষ্ট অৰ্গেনিজিম বা ফাৰ্ষ্ট প্ৰজেনি সৃষ্টি হ'ব, সেই প্ৰজেনিটোক আমি এফ ওৱান প্ৰজেনি বা এফ ওৱান জেনেৰেশ্যন বুলি ক'ম। আৰু সেই এফ ওৱান জেনেৰেশ্যনত তোমালোকে চোৱা, পেৰেণ্টছৰ যদি আমি এইটোক ফাদাৰ বুলি ধৰোঁ, এইটোক মাদাৰ বুলি ধৰোঁ, তেতিয়াহ'লে ইয়াৰেও এটা চাৰিত্ৰিক বৈশিষ্ট্য আছে, ইয়াৰেও এটা চাৰিত্ৰিক বৈশিষ্ট্য, মানে দুইটাৰ পৰা আহিছে, হয়নে নহয়? কিন্তু এই যিডাল গছ সৃষ্টি হৈছে বা এই যিটো অৰ্গেনিজিম সৃষ্টি হৈছে, এই অৰ্গেনিজিমছটো ওখ চাপৰ দুইটা হ'ব নোৱাৰে, এই ওখ আৰু চাপৰৰ এটাহে হ'ব এফ ওৱান প্ৰজেনিত। সেইটো কথাই কৈছে আচলতে আমাক প্ৰভাৱী সূত্ৰত। যদিও বা ইয়াতে দুইটাই কণ্ট্ৰাষ্টিং ট্ৰেইটছ আছে, কিন্তু এই দুইটাৰ মাত্ৰ এফ ওৱান প্ৰজেনিত এটাহে প্ৰকাশ পাব, আৰু যিটো প্ৰকাশ পায় সেইটোক প্ৰভাৱী বুলি ক'ব, ডমিনেণ্ট বুলি ক'ব, আৰু যিটো হাইড হৈ থাকে সেইটোক অপ্ৰভাৱী বুলি ক'ব। যদি গছডাল ওখ হয় তেতিয়াহ'লে ওখ স্বভাৱ, ওখ যিটো চৰিত্ৰ সেইটো প্ৰভাৱী, আৰু যদি গছডাল চাপৰ হয় তেতিয়াহ'লে চাপৰ চৰিত্ৰটো প্ৰভাৱী। আৰু মেণ্ডেলে কৰা পৰীক্ষামতে, মেণ্ডেলে যেতিয়া ৰিজাল্ট দিছিল তেতিয়া তেওঁ কৈছিল যে এই ওখ আৰু চাপৰ গছৰ মাজত যিটো ক্ৰছ কৰোৱা হয়, সংগম কৰোৱা হয়, এফ ওৱান জেনেৰেশ্যনত সদায় ওখ চৰিত্ৰটোহে প্ৰকাশ পায়। তাৰমানে ইয়াৰে এই কেপিটেল টিটো কি হয়, ডমিনেণ্ট হয়, আৰু স্মল টিটো হৈছে ৰিচেচিভ বা অপ্ৰভাৱী বা পৰাহত বুলি কোৱা হয়। গতিকে যিহেতু ওখ চৰিত্ৰটো মানে কেপিটেল টিটো প্ৰভাৱী, গতিকে এই গছডাল ওখ হিচাপে আমি চকুৰে দেখা পাম, যদি বা গছডালত কণ্ট্ৰাষ্টিং ডেট ওখ আৰু চাপৰ দুইটাই আছে। বুজি পাইছানে কথাটো? ইয়াতে চোৱা লিখি দিছে ধুনীয়াকৈ বুজি পোৱাকৈ তোমালোকৰ এন চি আৰ টি বুকত, আৰু এইখিনিৰ পৰা তোমালোকৰ কুৱেশ্যন আহে, যদিও বা তোমালোকে এইখিনি ইগনোৰ কৰা, জাষ্ট লটো পঢ়া, এইখিনি এক্সপ্লেনেশ্যনো কেতিয়াবা আহে। চোৱা, ল অফ ডমিনেন্স এক্সপ্লেইন এক্সপ্ৰেশ্যন অফ অনলি ওৱান অফ দ্য পেৰেণ্টেল কেৰেক্টাৰ্ছ
ইন এ মনোহাইব্রিড ক্রস ইন দ্য এফ ওয়ান জেনেরেশন মই যেনেকে কলো যে পেরেন্টিয়াল ক্যারেক্টারসৰ মনোহাইব্রিড ক্রসত আমি এটো একসংকরণ পরীক্ষা পড়ি আছো যেহেতু মই কৈছো এজোৰ সাইট্রিক বৈশিষ্ট্য চাইছো আৰু মনোহাইব্রিড ক্রসৰ পেরেন্টিয়াল ক্যারেক্টারসৰ অকল কি হয় এফ ওয়ান জেনেরেশনত অনলি ওয়ান ক্যারেক্টারসে এক্সপ্রেস হয় নে নহয় আৰু আৰু এন্ড দ্য এক্সপ্ৰেশ্যন অফ বোথ ইন দ্য এফ টু জেনেৰেশ্যন এতিয়া আমি এফ টু জেনেৰেশ্যনটো চাম গতিকে আমি ল অফ ডমিনেন্স গম পালো যে কি প্ৰথম এফ ওৱান জেনেৰেশ্যনত এটাহে চৰিত্ৰ প্ৰকাশ পায় যাক প্ৰভাৱী বুলি কোৱা হয় একদম সহজকে মই তোমালোকক কৈ দিছো যে দুটা পৰস্পৰ বিপৰীত লক্ষণযুক্ত জীৱৰ মাজত যদি সংগম ঘটোৱা হয় তেতিয়াহ'লে প্ৰথম অপত্যজনুত এফ ওৱান জনুত দুটা চৰিত্ৰৰ পিতৃ আৰু মাতৃ বা দুটা চৰিত্ৰৰ মাত্ৰ এটাহে প্ৰকাশ পায় প্ৰকাশ পোৱা চৰিত্ৰটো কি বুলি কোৱা হয় ডমিনেণ্ট বুলি কোৱা হয় প্ৰভাৱী বুলি কোৱা হয় আৰু যিটো প্ৰকাশ নাপায় সেইটোক অপ্ৰভাৱী বা ৰিচেচিভ চৰিত্ৰ বুলি কোৱা হয় এইখিনি হৈছে মেণ্ডেলৰ ফাৰ্ষ্ট ল এতিয়া আমি এফ ওৱান জেনেৰেশ্যনটো যেনেকৈ গম পালোঁ এতিয়া আমি এফ টু জেনেৰেশ্যনটো চাম এফ টু জেনেৰেশ্যনত কি হৈছিল এই তল প্লাণ্টডাল ছেল্ফ ক্ৰছ কৰোৱা হৈছিল ছেম জেনেৰেশ্যনৰ এডাল তল প্লাণ্টৰ লগত ইয়াতে জিন কি আছে আমি গম পাইছোঁ চৰি ইয়াতে কণ্ট্ৰাষ্টিং ট্ৰেইট কি আছে আমি গম পাইছোঁ যেতিয়া ছেল্ফ ক্ৰছ কৰাইছিল ইয়াতে কি উৎপন্ন হৈছিল মই লিখি দিছোঁ মনোহাইব্ৰিড ক্ৰছ ভিডিঅ'টোত তোমালোকক কেনেকৈ উৎপন্ন হৈছিল ইয়াৰ পৰা কেনেকৈ জনন কোষ উৎপন্ন হৈছিল সেইটো মই দেখাই দিছোঁ তোমালোকে চাই ল'বা তো এই দুডাল গছৰ ক্ৰছ কৰাৰ ফলত এফ টু জেনেৰেশ্যনত এডাল পিয়ৰ ওখ গছ উৎপন্ন হৈছিল দুডাল হাইব্ৰিড ওখ গছ উৎপন্ন হৈছিল আৰু এডাল চাপৰ গছ উৎপন্ন হৈছিল গতিকে ইয়াৰে যিটো চকুইদি চাই চোৱা ইট অলছ' এক্সপ্লেইন দ্য ৰিজন ফৰ দ্য প্ৰপৰ্চন অফ 3:1 অবটেইন ইন দ্য এফ টু জেনেৰেশ্যন মানে চকুৰে চাই মেণ্ডেলে যি গছ দেখিছিল সেই গছ কেইডাল হৈছিল এই দুডালৰ ক্ৰছ কৰাৰ ফলত এডাল হৈছিল পিয়ৰ ওখ গছ তাৰপিছত এডাল হৈছিল কি হাইব্ৰিড ওখ আৰু এডাল হৈছিল হাইব্ৰিড ওখ আৰু এডাল হৈছিল চাপৰ গছ মানে তেওঁ চকুৰে চাই তিনিডাল ওখ গছ দেখিছিল আৰু এডাল চাপৰ গছ দেখিছিল মানে যিটো ফেনোটাইপিক ৰেচিঅ' বেক্টেৰিয়া অনুপাত সেইটো আছিল 3:1 কাৰণ তিনিডাল ওখ আৰু এডাল চাপৰ গছ আছিল গতিকে এইটো হৈছে মেণ্ডেলৰ ফাৰ্ষ্ট ল অফ ডমিনেন্স আশা কৰিছো তোমালোকে এই লটো বুজি পাইছা একেবাৰে ইজি তোমালোকে যদি মনোহাইব্ৰিড ক্ৰছটো চাইছা তেতিয়াহ'লে আৰু বেছি ইজি পাবা এতিয়া আমি চাম পুনেট স্কুৱেৰ বা পুনেট চতুষ্কোণ কি হয় পুনেট স্কুৱেৰ পুনেট চতুষ্কোণ দ্য প্ৰডাকশ্যন অফ গেমেটছ বাই দ্য পেৰেণ্টছ দ্য ফৰ্মেশ্যন অফ জাইগোট দ্য এফ ওৱান এণ্ড এফ টু জেনেৰেশ্যনছ কেন বি এক্সপ্লেইন বাই এ ডায়েগ্ৰাম কল্ড পুনেট স্কুৱেৰ চোৱা ইয়াতে কি কৈছে যে পেৰেণ্টছৰ পৰা পিতৃ মাতৃৰ পৰা জনন কোষৰ সৃষ্টি গেমেট প্ৰডাকশ্যন তাৰপিছত সেই জনন কোষৰ পৰা জাইগোট সৃষ্টি বা জাইগোট ফৰ্মেশ্যন আৰু এফ ওৱান আৰু এফ টু জেনেৰেশ্যনছটো কিহৰ দ্বাৰা চিত্ৰৰ দ্বাৰা এক্সপ্লেইন কৰাকে পুনেট স্কুৱেৰ বা পুনেট চতুষ্কোণ বুলি কোৱা হয় আৰু এই পুনেট স্কুৱেৰটো কোনে ডেভেলপ কৰিছিল পুনেট স্কুৱেৰ ইজ বিং ডেভেলপ বাই এ ব্ৰিটিছ জেনেটিক্স ৰেজিনেল চি পুনেট ৰেজিনেল চি পুনেট নামৰ এজন বৈজ্ঞানিকে এই পুনেট স্কুৱেৰটো উলিয়াইছিল আৰু তেওঁৰ নামৰ পৰাই ইয়াক পুনেট স্কুৱেৰ বুলি কোৱা হয় চোৱা মই আকৌ এবাৰ কৈ দিছোঁ যে পিতৃ মাতৃৰ পৰা জনন কোষৰ উৎপন্ন তাৰপিছত যোজন কোষৰ সৃষ্টি আৰু এফ ওৱান আৰু এফ টু জনুক এক্সপ্লেইন কৰা হয় এটা চিত্ৰৰ দ্বাৰা যাক পুনেট স্কুৱেৰ বুলি কোৱা হয় এতিয়া পুনেট স্কুৱেৰৰ কেনেকুৱা ধৰণৰ ডায়েগ্ৰাম দেখুওৱা হয় সেইটো আমি ইয়াতে চাম আমি ওখ আৰু চাপৰ গছৰ ক্ষেত্ৰতে সেই ডায়েগ্ৰামটো চাম যিহেতু আমি মেণ্ডেলৰ মটৰমাহ গছৰ ওখ আৰু চাপৰ চাৰিত্ৰিক বৈশিষ্ট্যটোৱে পঢ়ি আহিছোঁ গতিকে তোমালোকে বুজি পোৱাত একেবাৰে ইজি হ'ব ওখটোক আমি কি বুলি লিখোঁ কেপিটেল টি চাপৰটোক আমি কি বুলি লিখোঁ স্মল টি আৰু এইটো হৈছে পেৰেণ্টিয়েল জেনেৰেশ্যন সেইকাৰণে মই পেৰেণ্টছ বুলি লিখিছোঁ ইয়াৰ পৰা জনন কোষ মই যেনেকৈ কৈছিলোঁ ল অফ ডমিনেঞ্চত মই দেখাই দিয়া নাছিলোঁ ইয়াৰ পৰা এটা টি আহিল ইয়াৰ পৰা এটা টি আহিল যিহেতু জাইগোট ফৰ্মেশ্যনৰ সময়ত সদায় মিয়'ছিছ ডিভিজন হয় আৰু গেমেটৰ সৃষ্টি হয় বা জনন কোষৰ সৃষ্টি হয় এই টি টো কেপিটেল টি টো আৰু স্মল টি টো
কি হব লগ লাগিব লগ হৈ কিনে এখন জেনেৰেশ্যন মানে প্ৰথম সিহঁতৰ সতি সন্ততি বা প্ৰথম জেনেৰেশ্যনটো উৎপন্ন কৰিব আৰু এই যিটো উৎপন্ন কৰিব এই গছডাল কি হ'ব সদায় ওখ হ'ব কিয় হ'ব ল অফ ডমিনেঞ্চ মতে এই ওখ গছডালে চাপৰ গছডালক কি কৰিব ডমিনেট কৰিব চাপৰ যিটো চাৰিত্ৰিক বৈশিষ্ট্য সেইটো হাইড হৈ থাকিব আৰু এই গছডাল সদায় কি হ'ব হাইব্ৰিড টল মই লিখি দিছোঁ তোমালোকক হাইব্ৰিড টল আমি দেখাত চকুৰে ওখই দেখিম কিন্তু গছডাল গছডালত যি দুটা এলিল থাকিব এটা চাপৰৰ এটা এটা ওখৰ এলিল থাকিব এতিয়া এই গছডাল আকৌ সেই জেনেৰেশ্যনৰে এডাল ছেম গছৰ লগত যদি ক্ৰছ কৰোৱা হয় ছেল্ফ ক্ৰছ কৰোৱা হয় তেতিয়াহ'লে ইয়াৰ পৰা গেমেট কি ওলাই আহিব এই টিটোৰ পৰা এইটো টি এই টিৰ পৰা স্মল টিৰ পৰা স্মল টি আহিল গেমেট ঠিক তেনেকৈ এই টিটোৰ পৰা কেপিটেল টি আৰু এই টিটোৰ পৰা স্মল টি আৰু এই ডায়েগ্ৰামেটিকেলিয়ে পুনেত পুনেট নামৰ বিজ্ঞানীজনে দেখাইছিল ইয়াৰে এটা মেল আৰু এটা ফিমেল বুলি ধৰি লোৱা হৈছে গতিকে কেনেকৈ লগ লাগিব এতিয়া এই টিটোৰ লগত এই টিটো লগ লাগিব লগ লাগি এইটো কেপিটেল টি মানে কেপিটেল টি হ'লে সদায় কি গছ হয় তল হয়নে নহয় তাৰপিছত কেপিটেল টি স্মল টি আৰু কেপিটেল টি স্মল টিও সদায় কি হয় তলে হয় আমি চকুইদি চাওঁ যদি জিনোটাইপ যদি নাচাওঁ আমি সদায় তলে দেখিম তাৰপিছত এই টিটোৰ লগত আকৌ এই টিটো লগ লাগিব মানে কেপিটেল টি স্মল টি মানে গছডাল কি হ'ব তল আৰু এই টিটোৰ লগত এই টি মানে স্মল টি লগ লাগিব মানে এই গছডাল কি হ'ব ডুৱাৰ্ফ বা চাপৰ গছ হ'ব আৰু এই জেনেৰেশ্যনটো কি হ'ব নেক্সট জেনেৰেশ্যন কাৰণ প্ৰথম জেনেৰেশ্যনৰ মাজত ক্ৰছ হৈ নেক্সট জেনেৰেশ্যন উৎপন্ন হৈছে মানে এইটো হৈছে ইহঁতৰ সতি সন্ততি মানে এইটো হৈছে এফ টু জেনেৰেশ্যন হয়নে নহয় গতিকে এফ টু জেনেৰেশ্যনত যদি আমি চাওঁ ফিনোটাইপ ৰেচিঅ' মানে চকুইদি চাই যদি আমি গছকেইডাল চাব যাওঁ তেতিয়াহ'লে ইয়াতে কেইডাল ওখ গছৰ সৃষ্টি হৈছে এডাল দুডাল তিনিডাল হয়নে নহয় আৰু কেইডাল চাপৰ গছৰ সৃষ্টি হৈছে এডাল আৰু ঠিক তেনেকৈ জেনোটাইপিক ৰেচিঅ' আমি যদি গছডালত কি এলিল আছে বা কি জিন আছে সেইটো চাব গ'লে তাতে আমি চাম কেপিটেল টি কেইটা আছে ইয়াতে এটা আছে গতিকে আমি ওৱান লিখিছোঁ কেপিটেল টি স্মল টি এই ওখ গছ কেইটা আছে দুটা আছে গতিকে আমি টু লিখিছোঁ আৰু স্মল টি কি আছে এটা আছে গতিকে ইয়াৰে জেনোটাইপিক ৰেচিঅ' হ'ব ওৱান ইজ টু টু ইজ টু ওৱান এতিয়া পুনেট স্কুৱেৰটো তোমালোকৰ নিশ্চয় ইজি লাগিছে আমি যেতিয়া মনোহাইব্ৰিড গছত মনোহাইব্ৰিড ক্ৰছত চৰি এইখিনিয়ে কৰিছিলোঁ আমি কি কৰিছিলো ধেৰ এনেকে আস্তানি কৰিছিলো য'ত তোমালোকৰ বুজি পোৱাত অলপমান অসুবিধা হৈছিল কিন্তু যেতিয়া সেইখিনি বস্তু আমি ঘৰ বনাই ধুনীয়াকে ডায়েগ্ৰামেটিকেলি পুনেট স্কুৱেৰত আঁকিলো তেতিয়া নিশ্চয় তোমালোকে ইজি পাইছা আৰু এইখিনি চালে তোমালোকে ইজি পাবা গতিকে পুনেট স্কুৱেৰ হৈছে এইখিনিয়ে গতিকে আজিৰ ভিডিঅ'টো এইখিনিয়ে আশা কৰিছো তোমালোকে বুজি পাইছা বুজি পাইছানে নাই মোক জনাবা এই টপিককেইটা আচলতে তোমালোকৰ একদম ইম্পৰ্টেণ্ট পিছলৈকে তোমালোকৰ কামত আহিব গতিকে ভালদৰে চাবা এটাৰ লগত আনটো যেনেকৈ লিংক হৈ আছে এটা বুজি পালেহে তোমালোকে আনটো বুজি পাবা গতিকে ভিডিঅ'টো ভাল লাগিছেনে নাই মোক জনাবা যদি ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিবা কমেণ্ট কৰিবা আৰু আগলৈকেও মোৰ এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু মোৰ ভিডিঅ'বিলাক আগলৈকেও শ্বেয়াৰ কৰিবা থেংক ইউ